সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰা প্ৰকাশ। সমষ্টি পুনৰনিৰ্ধাৰণৰ ইতিমধ্যে ৰাজ্যত 29টাকৈ সমষ্টি বিলুপ্তিৰ দিশত আৰু এই সন্দৰ্ভত ৰাজ্যজুৰি আৰম্ভ হৈছে এটা তীব্ৰ ক্ৰিয়াৰ প্ৰতিক্ৰিয়া। সমান্তৰালভাৱে বিলাকীপৰা পূব আৰু পশ্চিম সমষ্টিৰ বিলুপ্তৰ হোৱাৰ দিশে আৰু এই সন্দৰ্ভত চাওঁ আহক আমাৰ ধুবুৰীৰ বিউৰো চিফ আমিনুৰ ইছলামৰ এক প্ৰতিবেদন। হয়, ইতিমধ্যে সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰা ইতিমধ্যে প্ৰকাশ কৰিছে নির্বাচন আয়োগৰ পৰা। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যত 29টাকৈ সমষ্টি বিলুপ্ত দিশত সমান্তৰালভাৱে বিলাসীপুৰা পূব আৰু বিলাসীপুৰা পশ্চিম সমষ্টিও বিলুপ্ত দিশত আৰু সমগ্র বিষয় যিহেতু ইতিমধ্যে পূব বিলাসীপুৰা ইতিমধ্যে বিলুপ্ত দিশত আৰু পূব বিলাসীপুৰা আৰু পশ্চিম বিলাসীপুৰা কিছু গাঁও পঞ্চায়ত কিছু গাঁও ইতিমধ্যে মানকাচৰত অন্তৰ্ভুক্ত কৰা হৈছে। মানকাচৰ সমষ্টিত অন্তৰ্ভুক্ত কৰা হৈছে। সমগ্ৰ ঘটনা সমগ্ৰ দিশত সমষ্টি নিৰ্ধাৰণৰ ক্ষেত্ৰত মই বিধায়কৰ লগত কথা পাতিম। যিহেতু ইতিমধ্যে বিলাসীপুৰা পূব সমষ্টি আপোনাৰ সমষ্টিখন বিলুপ্তৰ দিশত আৰু এই সমষ্টিৰ কিছু পঞ্চায়ত ডেভেলপমেণ্ট ব্লকৰ অন্তৰ্গত কিছু পঞ্চায়ত মানকাচৰত অন্তৰ্ভুক্ত কৰা হৈছে, কি জনাব, কি ক'ব? চাওক, এইটো নিৰ্বাচনী আয়োগৰ নামত এইটো কৰা হৈছে, কিন্তু মই মোৰ এটা ধাৰণা ইয়াত কিছুমান অপৈণত ৰাজনীতিবিদ যিবিলাকৰ ৰাজনীতিৰ চিন্তাধাৰা নাই তেনেকুৱা মানুহে ইয়াৰ লগত জড়িত আছে। এইটো এটা টগলগী ৰাজনীতি হৈছে। ইয়াত যিটো ৰাজনীতি কৰি যিটো কৰা হৈছে ইয়াত নিজৰ খিয়াল খুচি মতে যেনেকৈ কৰিব লাগে তেনেকৈ কৰিছে। ইয়াত কোনো ধৰণৰ সমষ্টিৰ মানুহ জনসাধাৰণৰ সুবিধাৰ্থে কোনো ধৰণৰ কাম কৰা হোৱা নাই, এইটো জনসাধাৰণৰ বিৰুদ্ধে কৰা হৈছে। এইটো আমাৰ বিলাসীপুৰা পূব আৰু পশ্চিম সমষ্টিত বিলাসীপুৰা ব্লক, আমাৰ চাপৰ ব্লক, আমাৰ বিলাসীপুৰা টাউন চাপৰ টাউন, ইয়াত মহামায়া ব্লক বিলাসীপুৰা পশ্চিম সমষ্টিত আৰু নায়ালগা ব্লক চাপৰ গ্ৰাম টাউন, এনেকৈ সুন্দৰভাৱে এটা ভাল পৰিস্থিতিৰ মাজেদি দুটা সমষ্টি আছিল। ইয়াত আমাৰ এটা মানকাচৰ এটা প্ৰসিদ্ধ ঠাই, সেইটো আপোনালোকে গোটেইখিনিয়ে জানে। মানকাচৰৰ নামটো আনি এই আমাৰ বিলাসীপুৰা একেবাৰে চাপৰ ধীৰেশ্বৰ তাৰাংগাপুৰৰ পৰা আৰম্ভ কৰি এইটো কেনেকৈ সেই মানকাচৰৰ নামাকৰণ হ'ব? মানকাচৰ যিটো সমষ্টি আছে সেইটোৰ নামত আকৌ সেইটোৰ নামাকৰণে নাই। আৰু এইটো এটা কাম কৰিলে গোকাট এটা যি গছৰ গৰু উঠা কাম কৰিলে, ইয়াৰ লগতে আৰু এটা কাম কৰিলে কি, সেই বিলাসীপুৰা সেই ধীৰেশ্বৰ তাৰাংগাপুৰ তাৰ পৰা ব্ৰহ্মপুত্ৰৰ কিনাৰে কিনাৰে গৈ সেইটো সমষ্টি একেবাৰে শালমৰালৈ গুচি গ'ল। আৰু শালমৰাৰ পৰা পাৰ হৈ আকৌ এটা জামাদাৰ হাট যিটো ব্ৰহ্মপুত্ৰৰ সিপাৰে, সেই ব্ৰহ্মপুত্ৰৰ সিপাৰে জামাদাৰ হাটটো আনি টানি আনি ইয়াৰ লগত সংলগ্ন কৰা হ'ল। আমাৰ কমিউনিকেশ্যন এই মানকাচৰ সমষ্টি নামাকৰণ যিটো কৰিছে এইটো একেবাৰে ব্ৰহ্মপুত্ৰৰ কিনাৰে কিনাৰে গৈ সেই সমষ্টিটো আকৌ ব্ৰহ্মপুত্ৰ পাৰ হৈ জামাদাৰ হাটত গুচি গ'ল। এইটো এটা যিটো ৰাজনীতি তেওঁলোকে কৰিলে, এই ৰাজনীতি কৰি যিটো সমষ্টি বনাইছে এই সমষ্টিটো কোনো ধৰণৰ অসম্ভৱ এটা সমষ্টি হৈছে। এই সমষ্টিৰ জনসাধাৰণ, এই সমষ্টিৰ চলা ফুৰা, এই সমষ্টিৰ যাতায়াতৰ কোনো সংলগ্ন নাই। লগতে আমাৰ বিলাসীপুৰা চাব ডিভিশ্যনৰ পৰা বিলাসীপুৰা ব্লকৰ পৰা কিছুমান সূৰ্যখাতা আমাৰ বান্দৱপাৰা বাঙালীপাৰা এইবিলাক কাটি লৈ আকৌ গৰীপুৰ সমষ্টিৰ লগত সংলগ্ন কৰা হ'ল। চাওক এইটো কিমান দূৰ, এটা আপোনালোকে কিমান দূৰ, এতিয়া যাতায়াতৰ ব্যৱস্থা কিমান সুগম আছে, সেই গৰীপুৰৰ লগত সেই বিলাসীপুৰাৰ পৰা কিয় কাটি লৈ আকৌ গৰীপুৰত দিব লাগে, সেই শালমৰাৰ পৰা কিয় কাটি আনি আকৌ বিলাসীপুৰাত দিব লাগে? আমি যদি সুন্দৰকৈ বিলাসীপুৰাতে যদি তেওঁলোকে সমষ্টিৰ যদি কিবা অসুবিধা আছে সেই গৰীপুৰৰ পৰা নকৰি কাটি ন যদি নিদি পেলাই আমাৰ বিলাসীপুৰাৰ পৰা এডজাষ্টমেণ্ট কৰি ইয়াৰ সমষ্টি দুটা কৰিব পাৰিলে হয়। কিন্তু তেওঁলোকে কোনো মানুহৰ লগত বুজাবুজি কৰা নাই। কিছুমান ৰাজনৈতিক চিন্তাধাৰা নথকা মানুহ যিবিলাকৰ কোনো জ্ঞান বুদ্ধি নাই তেওঁলোকৰ লগত বুজাবুজি কৰি এইটো সমষ্টি ভাগ বিভাজন কৰা হৈছে। আৰু এইটো
কোনো ধৰণৰ অফিচাৰৰ লগত তেওঁলোকে অফিচাৰক ইয়াত যে ইয়াত যিবিলাক অফিচাৰক দিছিল তেওঁলোকৰো হয়তো মই এটা কথা ক'ম যে তেওঁলোকৰো আমাৰ এই ধুবুৰী জিলা সম্পৰ্কে কোনো জ্ঞান নাই। ধুবুৰী জিলাত যিকেইটা সমষ্টি বনোৱা হৈছে প্ৰত্যেকটো সমষ্টিয়ে এনেকুৱা এটা গাছত গৰু উঠা কথা, এনেকুৱা এটা অপৈণত ৰাজনীতিবিদ, এইটো এটা টগলগী ৰাজনীতি কৰি এনেকুৱা সমষ্টি বিভাজন কৰা হৈছে। এক কথাত ক'ব পাৰি যে ইয়াত সংখ্যালঘু যিবিলাক